দিব আকো আৰম্ভ হলা হে কি খাবলে লাইট পাজলাব লাগে দুডাল লাইট জ্বলাবি হৈ যাব আই ইয়াক পঠিয়া পঠিয়া হে দোকান আপা হে মিঠা তেল হপা অনুৱাই নাথাকিবি কিন্তু দেই মই হলা কৈ দিছো দোকানলৈ বস্তু আনিবি হে তাহাতি হে মাক পুতেকে ঘৰলৈ পঠিয়াব ফটকা হপা আনি থৈছে হে হপা আকো হে ইয়াক ফালে ভালকে গোটেইখন উলিয়াবলৈ হল লোক সেইবোৰ একেবাৰে ঘুমটি নিচিনাকে তৰিছে আমাৰ এটা ল'ৰাক খবৰ নাই আপুনি যে লাইট জ্বলালে পেলাই যে চিঞৰবাখৰ লগাইছে গোটেই গাঁওখনৰ মানুহে গোটেই লাইট লগাইছে আকৌ চাকি লগাব হে আপোনাৰ যে সঁচাকৈ দেই আচৰিত মানুহ আকৌ আপুনি কি হে আচৰিত মিঠা তেলৰ দাম হৈছে এই ইলেক্ট্ৰিচিটি বিল কিমান আহিছে এবেলি হে সেইভাগে সেই টিপিক টেপাক লাইটখন গোটেই ৰাতিটো জ্বলাই থ'ব লাগিলে কমটি ৰূপা বিল উঠিব তোৰ বাপেৰ ঘৰৰপৰা আনিবি পইচা হে হেৰি কথাই পাতি মোৰ বাপেৰ বাপেৰকে কথা নক'ব কিন্তু দেই একদম মোক ভাঙি দিম আকৌ মই
এটা হে দিওয়ালি লাইট সাইড ফুল লাগাই দিলা কা বেলা ধুনিয়া দেখিব দেই এপাক মাটি পঠাই আছো দিওয়ালি লাইট লগাবলে গোটে ওপৰ পা বোলো সেই দীঘল দীঘল কে বোলো লগাই দিবি বোলো বহু ৰূপী একদম পুৰা জ্বলি থাকিলে বেলা ধুনিয়া লাগিব আকা আজি গধূলিলে পচালে যাম ওলাবি ও পচা যাবি নি গাইড যাবি না গাইতে যাম আকা কিহত যামা সেই দিৱালী কাপোৰ চাপোৰ লৈ লওঁ আকৌ আকৌ চাকি তাকিবোৰ আনিব আছে নহয় ইবেলি জানিবা মই সেই দিৱালী চাকি তাকি বিকা নাছিলোঁ জানো এইবুলি বনোৱা নাই আৰু কিনিহে আনিমা সময় নাই দেই এতিয়া মানুহে মোৰ খাই গোটেই গাঁওখনত আৰু সেই গোটেইখন বুবু বাবাক ওলাই আছে নহয় বোলে এই লাবণ্য ভনীয়েকজনী বোলে আহিলে নো যোৱাই হ'ল এই ঘৰৰ মানুহে বোলে পিছা খোচা নলয়েই নেকি এনে বোলে মানুহে কাৰণে আপুনি কৈ ফুৰে ঐছ মইনো কেলৈ যাম হেৰৌ এই তাকেহে সেই বোলো লৈ যাওঁগৈ আৰু নহ'লে বোলো এজনী বোলো ঘৰলৈ যোৱা নামকে নলা আছে বাইকৰ লগত থাকিবলৈ পায় এই তাৰমানে সেই দিৱালীটো ইয়াতে আৰু ন দিৱালী পাছতে যামগৈ আৰু পাঁচদিনমান থাকিম আৰু এই ভালে ভালে দিয়ক ঘৰতো বেলেগ অসুবিধা নাই নহয় আপোনাৰ আকৌ ইজনী আছে নহয় ন এই আপোনাৰ হেৰি কি বেক মানুহজনী আৰু এজনী আনাই জানে জানো আছে আছে এই তাইহে চোৱা চিতা কৰিব আৰু ভালেই দিয়ক এতিয়া ঘৰ বাৰী এৰি থৈ আহি পেলাই দিগদাৰ নাই এজনী নহ'লে সিজনী হাই নাহাবা ঐ দিস্কু তই হেৰি লাইট লগাবলৈ ইহঁতৰ ঘৰলৈ আহিলি আমাৰ ঘৰলৈ কাহা আনিবলৈ মাতিলোঁ দেখোন কিহতনো তই সেই ফিচি নেকি এয়া আমাৰ কাহা আনিবাতে ক'লো তাক বোলো লাইট সোপা লগাই দে লগাই দে নাহে এইটো তই আহি পেলাই এতিয়া এনেকৈ চিঞৰিলে নহ'ব নহয় তোক আজি কেইদিন হৈ গ'ল মাতা তিনিদিনৰ ওপৰত হ'ল লাইট উলিয়াই আকৌ মই সেই গুদামত ভাই থৈ দিলোগে উলিয়াই আনিবগৈ লাগিব তাক নিজেই লগাব পা আই দিলেই হল এই ইমান ওপৰত কোন উঠিব নোৱাৰো নহয় চি এখন গুদামতে আছে উলিয়াই ল'বি দিস্কক চি টি দৰকাৰে নাই সি মুঠতে বগাই ফুৰিব জেঠিটো লিখিয়াকৈ